গাহৰি মাংস, এয়া চাওক কি বঢ়িয়া। তাৰপিছত এয়া আলু, কানপুৰি আলু। তাৰপিছত এয়া পিঁয়াজ দুটা লৈছোঁ মই। তাৰপিছত বিলাহী দুটা, তাৰপিছত জলকীয়া দুটা। এয়া মই বিলাহীটো এনেদৰে কুটি লৈছোঁ। তাৰপিছত এয়া পিঁয়াজটো কুটি ল'লোঁ। তাৰপিছত এয়া আদা নহৰু জলকীয়া পেষ্টটো খুন্দি লোৱা হৈছে। মছলা পেকেট ব্যৱহাৰ কৰা গৰম মছলা, লাল মিৰ্চি, তাৰপিছত জিৰা পাউডাৰ, তাৰপিছত আছে ধনিয়া পাউডাৰ, এইকেইটাৰে তেল এই মাংসৰ লগত যোগ কৰি জুইডাল লগালোঁ। লগতে এয়া কেৰাহীটো বহাই দিলোঁ। এতিয়া মই তেলটো দি দিছোঁ, গৰম হৈ আছে। এই তেলটো গৰম হৈ আছে। তাৰপিছত পিঁয়াজটো দি দিছোঁ। পিঁয়াজটো ভাজি আছোঁ। তেতিয়া এয়া নহৰু আৰু আদাৰ পেষ্টটো মই দি দিছোঁ, ধুনীয়াকৈ ভাজি লৈছোঁ। এইটো ভাজি থকা হৈছে, অকণ ৰং পৰিব। এতিয়া আমি মাংসটো দি দিম। প্লাছ কৰি দিলোঁ আলুটো। কটা বিলাহীখিনি এড কৰি দিম। ধনিয়াটো দি দিছোঁ, ধনিয়াটো এড কৰি দিছোঁ। তাৰপিছত এইটো লাল মিৰ্চ অলপ দি দিছোঁ। তাৰপিছত এইটো জিৰাটো এড কৰি দিছোঁ। গৰম মছলাটো অলপ পাছত দি আছোঁ। এইটো পুৰা মিক্সিং কৰি আছোঁ, পুৰা এড প্লাছ কৰি দিম। এতিয়া নিমখটো দি দিছোঁ। নিমখটো আপোনালোকৰ সোৱাদৰ অনুসৰি দিব। লগতে হালধি দি দিছোঁ। গোটেইখিনি মিহলাই দিছোঁ। কালাৰটো চাওক কেনেকুৱা উঠিছে। সেই পানী অলপ আপোনাৰ মতে দি দিব পাৰে, মই অলপ দি দিছোঁ। এয়া কালাৰটো চাওক। এতিয়া বৰ্তমান মই এতিয়া ইয়াক সিজিবলৈ অলপ ঢাকি দিছোঁ। এয়া 5 মিনিটৰ ওচৰত চাওক কেনেকৈ উতলি আছে, আৰু লগতে কালাৰটো চাওক। চাওক মাংস কালাৰ, গৰম মছলাটো দি দিম। আমি এতিয়া ঢাকনখন খুলি চাওঁ 10 মিনিট 15 মিনিটৰ পিছত। এইটো চাওক কালাৰটো, ৱাও কি মজা হৈছে। ফাইনেলি এতিয়া মাংসটো হৈ গ'ল। ভিডিঅ'টো শেষলৈ কেনে পালে জনাবচোন কমেণ্ট কৰি। আৰু তাৰপিছত আৰু নতুন নতুন আইটেমেৰে ভিডিঅ' বনাম, চাই থাকিব মোৰ চেনেলটোত। আৰু কমেণ্ট কৰি জনাবচোন কেনেকুৱা হৈছে